हेलो बंधुসকল आशा करो সকলে ভালে আছা। আজি কম্পিউটাৰ ফাণ্ডামেণ্টেলৰ পাৰ্ট 1 পঢ়িম। ইয়াত দেখাই এই ভিডিঅ'টোৱে যিকোনো এক্সামৰ কাৰণে হেল্পফুল হ'ব। এছএছসি এক্সাম হোক, ৰেলৱে হোক, টেট হোক আৰু এপিএছচি হোক, যিকোনো এক্সামৰ কাৰণে বেসিক কম্পিউটাৰৰ কোৱেশ্চন আহিলে এই ভিডিঅ'টোৱে তোমাক হেল্প কৰিব। আহা স্টাৰ্ট কৰোঁ। তে কম্পিউটাৰ ফাণ্ডামেণ্টেল যিটো কম্পিউটাৰ ৱাৰ্ড আহিছে লেটিন ৱাৰ্ডৰ কম্পিউটাৰিয়া ৱাৰ্ডৰ পৰা আহিছে, যিটোৰ মানে হ'ল ক্যালকুলেট। মানে যি যন্ত্ৰটোৱে যি বস্তুটোৱে তোমাক ক্যালকুলেট কৰাত সহায় কৰে সেই বস্তুটোকে কম্পিউটাৰ ক'ব পাৰি। ঠিক আছে, এই দেখা ছবিত চোৱা, এইটো 4000 বছৰ আগত চাইনাৰ মানুহে বনাইছিল গণনা কৰাৰ কাৰণে, এৰিথমেটিক ক্যালকুলেশনৰ কাৰণে। এই যন্ত্ৰটোকে প্ৰথম কম্পিউটাৰ বুলিও কোৱা হয়। ঠিক আছে, এই যন্ত্ৰটোৰ নাম দিয়া হৈছিল এবেকাস। চাইনাৰ মানুহে আৱিষ্কাৰ কৰিছিল 4000 বছৰ আগত। এতিয়াও এইটো গণনা কৰাত ইউজ কৰে চাইনা, ৰাছিয়া আৰু জাপান দেশত। ঠিক আছে বন্ধুসকল, তে চাৰ্লছ বেবেজ নামৰ এজন সাইণ্টিষ্ট আছিল। 1837ত এনালাইটিকেল ইঞ্জিন, এইটো এনালাইটিকেল ইঞ্জিন এইটো বনাইছিল। ইয়াত 5 কাৰ্ডো ইউজ হৈছিল মেমৰি হিচাপে, ৰিড অনলি মেমৰি হিচাপে। বৰ্তমানৰ মানুহে এইটোকে প্ৰথম কম্পিউটাৰ বুলি কয় কাৰণ ইয়াতে কম্পিউটাৰৰ লাগতিয়াল বস্তুবিলাক ইয়াতে ইউজ হৈছে, মেমৰি যি লাগে আৰু সেইবিলাক ইউজ হৈছে। দেখা বন্ধুসকল, ৰেড কালাৰৰ যিবিলাক দিছোঁ ফন্ট কালাৰ, এইটো ইম্পৰ্টেণ্ট হয়, এইটো কুৱেশ্যন এইবিলাক আহে। চাৰ্লছ বেবেজ ইজ ন'ন এজ দ্য ফাদাৰ অফ কম্পিউটাৰ। চাৰ্লছ বেবেজক জনক বুলি জনা যায় কম্পিউটাৰৰ। ঠিক আছে, তে এইটো চোৱা ইলেক্ট্ৰনিক কম্পিউটাৰ। ফাৰ্ষ্ট ইলেক্ট্ৰনিক কম্পিউটাৰ এনেকুৱা আছিল 1930ত ইউনাইটেড ষ্টেটছত বনোৱা হৈছিল। তাৰপিছত এইটো প্ৰগ্ৰামেবল ডিজিটেল কম্পিউটাৰ। ডিজিটেল কম্পিউটাৰৰ নাম হ'ল মাৰ্ক আই। এইটো ফাৰ্ষ্ট ডিজিটেল কম্পিউটাৰ IBM আৰু হাৰ্ভাৰ্ড কোম্পানী একেলগে মিলি বনাইছিল। ঠিক আছে, তাৰ জেনাৰেশ্যন কম্পিউটাৰ, মোবাইলৰ যেনেকুৱা জেনাৰেশ্যন আছে 4G 3G এনেকুৱা 4th জেনাৰেশ্যন, 3rd জেনাৰেশ্যন, 5th জেনাৰেশ্যন, ঠিক তেনেকুৱা কম্পিউটাৰৰো জেনাৰেশ্যন। ফাৰ্ষ্ট জেনাৰেশ্যন কম্পিউটাৰত ভেকুৱাম টিউব ইউজ হৈছিল মেমৰি হিচাপে, CPU আৰু মেমৰিৰ বেসিক কম্পোনেণ্ট হিচাপে। তাৰপিছত ছেকেণ্ড জেনাৰেশ্যনত ট্ৰানজিষ্টৰ ইউজ হৈছিল। থাৰ্ড জেনাৰেশ্যনত ইণ্টিগ্ৰেটেড চাৰ্কিট ইউজ হৈছিল। ফ'ৰ্থ জেনাৰেশ্যনত তোমাৰ প্ৰগ্ৰামিং লেংগুৱেজ C++ এইবিলাক ইউজ হৈছিল। ফিফ্থ জেনাৰেশ্যন আমালোকে যিটো কম্পিউটাৰ ইউজ কৰি আছোঁ এইটো হ'ল 5th জেনাৰেশ্যনৰ কম্পিউটাৰ। ইয়াত দেখা মাইক্ৰ' প্ৰচেছৰ ইউজ হৈছে আমালোকৰ যিটো কম্পিউটাৰ ইউজ কৰোঁ। জাভা, .NET এইবিলাক প্ৰগ্ৰামিং লেংগুৱেজ ইউজ হৈছে। তে সাইজ হিচাপে কম্পিউটাৰক আকৌ 5 প্ৰকাৰত ডিভাইড কৰিব পাৰি। মাইক্ৰ' কম্পিউটাৰ, মিনি কম্পিউটাৰ, মেইন ফ্ৰেম কম্পিউটাৰ, ছুপাৰ কম্পিউটাৰ, ৱাৰ্ক ষ্টেচন। মাইক্ৰ' কম্পিউটাৰ কাৰণ মাইক্ৰ' প্ৰচেছৰ ইউজ হৈছে, সেইকাৰণে ইয়াক কয় মাইক্ৰ' কম্পিউটাৰ। আমালোকে যিটো ইউজ কৰোঁ লেপটপ, ডেস্কটপ যিটো ইউজ কৰোঁ এইটো ছিংগল ইউজাৰৰ কাৰণে। তাৰপিছত মিনি কম্পিউটাৰ। মিনি কম্পিউটাৰক মিড ৰেঞ্জ কম্পিউটাৰ বুলিও কোৱা হয়। তে এইটো মাল্টিপল ইউজাৰৰ কাৰণে, মাল্টি ইউজাৰৰ বহুত মানুহে একেলগে কাম কৰিব পাৰে। মেইন ফ্ৰেম কম্পিউটাৰ এইটো মাল্টি ইউজাৰ। তাৰপিছত ছুপাৰ কম্পিউটাৰ এইটো বহুত ফাষ্ট কম্পিউটাৰ। ৱাৰ্ক ষ্টেচন এইটো ছিংগল ইউজাৰ কিন্তু এইটো হাই কোৱালিটিৰ। ঠিক আছে বন্ধুসকল, তে অন দ্য বেচিছ অফ ডেটা হেণ্ডেলিং আকৌ 3 প্ৰকাৰত ভাগ কৰিব পাৰে। এনালগ কম্পিউটাৰ, ডিজিটেল কম্পিউটাৰ এণ্ড হাইব্ৰিড কম্পিউটাৰ। এনালগ কম্পিউটাৰ এনালগ ঘড়ীবিলাক যে চাই তে এইবিলাক এনালগ ঘড়ী। ডিজিটেল কম্পিউটাৰ ডিজিটেল ঘড়ী যে চাইছা তেনেকুৱা আমালোকে যিটো কম্পিউটাৰ ইউজ কৰি আছোঁ সেইটো ডিজিটেল। হাইব্ৰিড কম্পিউটাৰ পেট্ৰল পাম্পত যিটো চোৱা মেচিনটো এইটো হ'ল হাইব্ৰিড কম্পিউটাৰ, এনালগ আৰু ডিজিটেল দুয়োটাই দেখুৱায়। ঠিক আছে বন্ধুসকল, এই যে ডেস্কটপ মানে হ'ল টপ মানে ওপৰত, ডেস্ক মানে ডেস্ক টেবলৰ ওপৰত যিটো ৰখা এইটোক ডেস্কটপ। লেপ মানে লেপৰ ওপৰত যিটো ৰখা হয় সেইকাৰণে লেপটপ। পামটপ টেবলেটৰ নিচিনা সৰু, মানে যিকোনো ইহঁতে লৈ যাব পাৰি সেইকাৰণে এইটোক টেবলেট কম্পিউটাৰ বুলি কয়। PC মানে পাৰ্চনেল কম্পিউটাৰ চিষ্টেম, অপাৰেটিং চিষ্টেম এইবিলাক নেক্সট ক্লাছত ভালদৰে পঢ়িম। থেংক ইউ বন্ধুসকল। যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে এতিয়াই ছাবস্ক্ৰাইব কৰি লওক আৰু লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। বন্ধুসকল লগ পাম আকৌ নেক্সট ক্লাছত, আকৌ নতুন ভিডিঅ' লৈ আহিম। ধন্যবাদ থাকিল বন্ধুসকল।